2021 পিছত ৰাজ্যৰ ৰাজনীতি ত্যাগ কৰিব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই মন্তব্য কৰি পোন প্ৰথমবাৰৰ বাবে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ ইংগিত দিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতিৰ ৰাজ্যৰ ৰাজনীতিৰ পৰা মই লাহে লাহে আঁতৰিব খুজিছো 21ত মই এৰিম বুলি কৈছো আমাৰ ৰাজ্যৰ ৰাজনীতিৰ লগত 21 চনৰ পৰা মই জড়িত থকাৰ ইচ্ছাটো নাই লগত কৈছো যে কিবা বিশেষ কথা হলে বেলেগ কথা কিন্তু সাধাৰণ অৰ্থত মই আৰু 21ত আৰু এসেম্বলি খেলিব নুখুজো তাৰ পৰিপ্ৰেক্ষিতত যদি তেওঁলোকে লোকসভা দিয়ে দিব নহলেও মোৰ তেনুকা কথা 14টা জতে খেলে 21ত তো মই এসেম্বলি নে খেলো গটিকে অপশন এটাই আছে হয় লোকসভা খেলিব লাগিব নহলে 21ৰ পিছত 25 লকে ৰেস লব লাগিব কংগ্ৰেছ সভাপতি ৰাহুল গান্ধী অসমলৈ আহিলে ভোট বাঢ়িব বিজেপিৰ মঙ্গলবাৰে ৰাহুল গান্ধী অসমলৈ অহাৰ পূৰ্বে এই তাৎপৰ্যপূৰ্ণ মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাহুল গান্ধী অসমলৈ অহাৰ পিছতে তেওঁক তুলনা কৰা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে আৰু ইয়াৰ দ্বাৰা ভোট বৃদ্ধি পাব ভাৰতীয় জনতা পাৰ্টিৰ ৰাহুল গান্ধীলে বিজেপিৰ ভোট বাঢ়িব নৰেন্দ্ৰ মোদী ডাঙৰীয়া 7 তাৰিখে আহি গল ৰাহুল গান্ধী কালি আহিব দুইজন ব্যক্তিক তুলনা কৰিব তুলনা কৰিলে তো ভোট বাঢ়িবই আগন্তুক লোকসভা নিৰ্বাচনত উত্তৰ পূৰ্বাঞ্চলৰ 25খন আসনৰ 19ৰ পৰা 21খন আসন বিজেপি মিত্ৰজোটে দখল কৰিব বুলি মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শেষ ৰিজাল্ট হল উত্তৰ পূবত 25টা সিট আছে 19ৰ পৰা 21টা বিজেপি আৰু ইয়াৰ মিত্ৰগোষ্ঠীয়ে পাব বিকাশ আৰু অস্তিত্ব এআই হ'ব আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ মূল ইস্যু বিকাশ আৰু অস্তিত্ব আমি আমাৰ ইলেকচনৰ দুটা স্তম্ভ আমি বিকাশৰ কথাও কম আৰু জাতি মাটি ভেটি অস্তিত্বৰ কথাও কম আৰু সেই দুইটাই আমাৰ লক্ষ্য ইপিনে নাগৰিকত্ব সংশোধনী বিধেয়ক এতিয়াও ৰাইজে বিচাৰে বুলি মন্তব্য কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মানুহ খুব ভাল পায় মানুহে নাগৰিকত্ব আইনখন বিচাৰে যাতে অসমখন বাংলাদেশী কবলৰ পৰা ৰক্ষা কৰিব পাৰি কালি মই বৰপেটাত যাম বৰপেটা ধুবুৰী মানুহেটো মানে মানুহে বিচাৰি আছে যে কেনেকে এই আমাৰ এই বস্তুটো মৰিব পাৰে এটো কোনো এটো অকল সাংবাদিক আৰু দুই এটা সংগঠনৰ মাজৰ ইস্যু এটো ৰাইজৰ ইস্যু নহয় ইপিনে কংগ্ৰেছ দলক কটাক্ষ কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ইমান দিনে যি সকল লোকক ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আহিছে সেই সকল লোকক সমালোচনা কৰে ভাৰতীয় জনতা পাৰ্টিয়ে কেমেৰা পাৰ্সন ভবেনৰ সৈতে লখিমপুৰৰ পৰা জিতুমণি নেওক আৰু সমীন শইকীয়া নিউজ লাইভ